আপুনি এনে অযথা এখা কথা হেৰি নহয় মোৰ মোটিভটো আছিল আমি মানুহখিনিৰ ওচৰত মানে বস্তুখিনি পচাব লাগে তেওঁলোকে তাতে ৰখি যদি মানুহবোৰক দেখাই দেখাই ফটো ছেশ্যন কৰে তেতিয়াতো যুক্তিৰ কথা আমি ইমান কষ্টকৈ ঘূৰি ঘূৰি কষ্ট কৰি আছোঁ তেওঁলোকে তাতে ফটো ছেশ্যন কৰাটো বাৰু ঠিক নেকি আমাৰ ফালৰ পৰা দি আছে মানুহ যিমানটো পাৰে উমাই দিছেগৈ নাও দেখিছে নাৱত মানুহে পানী কৰি তেওঁ যিটো মিছবিহেভ কৰিলে মোৰ লগত সেইটো ঠিক কৰা মই গম পাইছানে আপুনি সেইটো মই কম আৰু কিবা থাকিলে আপুনি ফৰ্মেলি এটা যদি হেৰি কৰে মই সেইটো আপোনাক সেইটোৱে যে আপোনাক লিখি দিব লাগিব বুলি কৈছে এইটো ৰাস্তা সন্মুখত দিলে লাভ নাই ভিতৰৰ মানুহখিনি অসুবিধা হৈছে আপুনি পোৱা নাই কোনে পোৱা নাই আপুনি কিমান সময় আছে দরকার আছে মই কিমান সময় আছে রিলিফ আমাৰ আছে হ'ব এইটো বাৰু এতিয়া ওৱান অফ চিটুৱেশ্যন এটা হ'ল বাইদেউ এইটো এটা তেওঁ যিহেতু মোক ইনফৰ্ম কৰিব লাগে তেওঁৰ দায়িত্ব এটা আছে হ'ব এইটো কাম কৰিব লাগে কিন্তু ঠিক আছে মই লিখিত হিচাপে দি দিম কাৰণ এনেকুৱা মানুহ হ'লে আমি কামেই কৰিব নোৱাৰিম এনেকুৱা গাঁৱৰ হ'লে আমি কেনেকৈ কাম কৰিম এইটো বাইদেউ ওৱান অফ চিটুৱেশ্যন এইটো কিবা এটা তেওঁ যদি কিবা খং আছে মোৰ ওপৰত তেওঁ নৰ্মেলি বহিব লাগিছিল নাই আমাৰ ব্যক্তিগত মানুহৰ কোনো হেৰি নিশ্চয় নহয় তেওঁকো ফুৰা বুলি মাতো আগৰ পৰা চিনি পাওঁ তেওঁক মই ঝোলমাল তাতে কৰিব দৰকাৰ নাই নহয় তাতে কি দুৰ্নীতি আৰম্ভ কৰিছে নেকি তেওঁ এতিয়া নচলে মই আহিছো ইয়াতে গম পাইছানে সেইবোৰ কৈ দিব গম পাইছে কিবা কৰিব আছে বেলেগে কৰক নিজৰ ফালৰ পৰা কৰি কিনে যি কৰক তেওঁলোকে কি কৰিছে বস্তুখিনি লৈ গাড়ীত লৈ মানে পকৰি পকৰি লিষ্টে নাই তেওঁ খুদক এতিয়া আপুনি ক'ত ক'ত দিলে লিষ্ট দিয়ক তেওঁ দিবই নোৱাৰিব তেওঁৰ তাত ইমানখিনি পেকেজ আছিলে মই থৈ গৈছোঁ দায়িত্বত তেওঁক খুজিছোঁ তেওঁ লিষ্ট নাই তেওঁৰ ওচৰত মই সেইকাৰণে বাইদেউ আপোনাকে আৰু আৰু এগৰাকী মহিলা আছিলে আপোনালোক দুগৰাকী এগৰাকী এগৰাকী যাওক পিছতো মই ক'লোঁ ব'লক পানীত খোজকাঢ়ি যাওঁ আমি চবে তেওঁতো নাহিলে মানে শুকানত থিয় হৈ পেল পেলাব চবেই পাৰে ফিল্ডত আহিব দিয়ক না কি আছো যিটো চলি আছিলে তাতে ভাল চলা নাই আপোনাক প্ৰুফ লাগে কওক মই দেখাই দিছোঁ তেওঁলোকে তাতে কি সেইটো আমি চাম বাইদেউ ঝোলমাল তাতে কৰিব দৰকাৰ নাই নহয় তাতে কি দুৰ্নীতি আৰম্ভ কৰিছে নেকি তেওঁ এতিয়া নচলে মই আহিছোঁ ইয়াতে হ'ব বাইদেউ আমি গম পাইছানে সেইবোৰ কৈ দিব ষ্ট্ৰিক্ট হয় হয় তেওঁলোকে কি কৰিছে বস্তুখিনি লৈ গাড়ীত লৈ মানে পকৰি পকৰি লিষ্টে নাই তেওঁ খুদক এতিয়া আপুনি ক'ত ক'ত দিলে লিষ্ট দিয়ক তেওঁ দিবই নোৱাৰিব তেওঁৰ তাত ইমানখিনি পেকেজ আছিলে মই থৈ গৈছোঁ দায়িত্বত তেওঁক খুজিছোঁ তেওঁ লিষ্ট নাই তেওঁৰ ওচৰত মই সেইকাৰণে আপুনি এষাৰ কথা মিছা এষাৰ কথা বাইদেউ যিটো ডিফেন্স দিছে সেইটো বেলেগ ডিফেন্স আপুনি এনে অযথা এষাৰ কথা হেৰি নহয় মোৰ মোটিভটো আছিলে আমি মানুহখিনিৰ ওচৰত মানে বস্তুখিনি পচাব লাগে তেওঁলোকে তাতে ৰখি যদি মানুহবোৰক দেখাই দেখাই ফটো ছেশ্যন কৰে তেতিয়াতো যুক্তিৰ কথা আমি ইমান কষ্টকৈ ঘূৰি ঘূৰি কষ্ট কৰি আছোঁ তেওঁলোকে তাতে ফটো ছেশ্যন কৰাটো বাৰু ঠিক নেকি আমাৰ ফালৰ পৰা দি আছে মানুহ যিমানটো পাৰে উমাই দিছেগৈ নাও দেখিছে নাৱত মানুহে পানী কৰি তেওঁ যিটো মিছবিহেভ কৰিলে মোৰ লগত সেইটো ঠিক কৰা মই এইটো গম পাইছানে আপুনি সেইটো মই তেখেতক হেৰি কম আৰু কিবা থাকিলে আপুনি ফৰ্মেলি এটা যদি হেৰি কৰে মই সেইটো আপোনাক সেইটোৱে যে আপোনাক লিখি দিব লাগিব বুলি কৈছে এইটো ৰাস্তা সন্মুখত দিলে লাভ নাই ভিতৰৰ মানুহখিনি অসুবিধা হৈছে আপুনি পোৱা নাই কোনে পোৱা নাই আপুনি কিমান সময় আছে দরকার আছে মই কিমান সময় আছে আপুনি এষাৰ কথা মিছা এষাৰ কথা নহয় বাইদেউ যিটো ডিফেন্স দিছে সেইটো বেলেগ ডিফেন্স আপুনি এনে অযথা এষাৰ কথা হেৰি নহয় নাই আপুনি যিটো জানে এষাৰ কথা বাইদেউ যিটো কৈছে ঠিক আছে মই মানিছো ঠিক আছে সেইটো বস্তু আমি হ'ব এইটো বাৰু এতিয়া ওৱান অফ চিটুৱেশ্যন এটা হ'ল বাইদেউ এইটো এটা তেওঁ যিহেতু মোক ইনফৰ্ম কৰিব লাগে তেওঁৰ দায়িত্ব এটা আছে হ'ব কাম কৰিব লাগে কিন্তু
ঠিক আছে মই লিখিত হিসাবে দি দিম কারণ এনেকুৱা মানুহ হলে আমি কামই কৰিব নোৱাৰিম এনেকুৱা গাবৰ হলে আমি কেনেকৈ কাম কৰিম এটো বাইদ ওয়ান অফ সিচুয়েশন এটো কিবা এটা তেও যদি কিবা খং আছে মোৰ প্ৰতি তেও নৰ্মেলি বহিব লাগিছিল নাই আমাৰ ব্যক্তিগত মানুহৰ কোনো হেৰি নিচিনা নহয় তেওঁক খুড়া বুলি মাতো আগৰ পৰা চিনি পাওঁ তেওঁক ব্যক্তিগত হেৰি এনেও নহয় এটো কিবা এটো তেওঁক ব্যস্ত হৈ আছেতো দিনে ৰাতিয়ে তাৰ মাজতে কিবা মই তাতে দেখি আছো যিটো চলি আছিলে তাতে ভাল চলা নাই আপোনাক প্ৰুফ লাগে কওক মই দেখাই দিছো তেওঁলৈ তাতে কি এটো আমি চাম বাইদ ঝোলমাল তাতে কৰিব দৰকাৰ নাই নহয় তাতে কি দুৰ্নীতি আৰম্ভ কৰিছে নেকি তেওঁ এতিয়া নচলে মই আহিছো ইয়াতে হ'ব বাইদ আমি গম পাইছে সেইবোৰ নকৰোঁ কৈ দিব ষ্ট্ৰিক্ট কিবা কৰিব আছে বেলেগে কৰক নিজৰ ফালৰ পৰা কৰি কিনে যি কৰক তেওঁলোকে কি কৰিছে বস্তুখিনি লৈ গাড়ীত লৈ মানে পকৰি পকৰি লিষ্টে নাই তেওঁ খুদক এতিয়া আপুনি ক'ত ক'ত দিলে লিষ্ট দিয়ক তেওঁ দিবই নোৱাৰিব তেওঁৰ তাত ইমানখিনি পেকেজ আছিলে মই থৈ গৈছোঁ দায়িত্বত তেওঁক খুজিছোঁ তেওঁৰ লিষ্ট নাই তেওঁৰ ওচৰত মই সেইকাৰণে বাইদেউ আপোনাকে আৰু আৰু এগৰাকী মহিলা আছিলে আপোনালোক দুগৰাকী এগৰাকী এগৰাকী যাওক পিছতে মই ক'লোঁ ব'লক পানীত খোজকাঢ়ি যাওঁ আমি চবে তেওঁতো নাহিলে মানে শুকানত থিয় হৈ পেল পেলাব চবেই পাৰে ফিল্ডত আহিব দিয়ক না